kota hap neulur dore bhaiya dinne rati hai kajia mahajone khai hutto toka ghurai ni dia kabuli toka mahajone ghurai matha kar kuni pati mar kotha bap beta kosu kota bap beta kosu kota hai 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 ki kora jai hai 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 ki kora jai master aru bokulir matha ghurai milon mudoye jadu kore tar henu kunu kame nai bap beta kosu kota bap beta kosu kota bap beta kosu kota bap beta kosu kota jete tite jatar or kaja korbo na lage ki bata jodi cash di dia cash diye ji dia di thakok এবার মই লাগিছ নহয় কাকু খুদাই নৰো খালি আপুনি মাষ্টৰ বুলাবলৈ দিও টেংৰা ভিনিৰ লগত বিছি কথা পাতিব মানা কৰিছিল কি টেংৰা লগত কথা পাতিব দিছি অ তা মানে হি আজিও পিয়ন হৈ আছে এইয়া মাজনে এখিনতে ভুল কৰা সাওক মাজন আপুনি নিজৰ মানুহ মাজন নিজৰ গাঁৱৰ এটা গণ্যমান্য ব্যক্তি হয়নে আৰু মাষ্টৰো এটা গণ্যমান্য ব্যক্তি হয়নে নহয় বাৰু আপুনি কওকচোন আচ্ছা সাওকচোন সাওক আপোনাক আগে পিছে তো মই কিমান সহায় কৰিছো কিমান বিপদৰ পৰা উদ্ধাৰ কৰিছো ইটাও এটা কম ডাঙৰ বিপদৰ পৰা উদ্ধাৰ কৰিলো বুজা নাই গতিকে মই ভাবিছো মাষ্টৰক উদ্ধাৰ কৰি আনো আৰু যদি মাষ্টৰক কিবা কাৰণৰ উদ্ধাৰ নকৰো যদি কিবা কাৰণৰ মাষ্টৰ মৰি যায় আপোনাৰ কি হ'ব জানে কি হ'ব হেইয়া আপুনি ফাঁচি যাব মই কিয় পাতিম মিলন সাওক মাজন কিয় ফাঁচিম মানে আপনি কেনকে ফাঁসবো মো কই আছো আপনা আপনি যে গুন্ডা লগে পেলে মাস্টারক অপহরণ করছিল মাস্টারও ঘরে গুন্ডা লগে পেলে আপনাক অপহরণ করছিল হয় না গতি মাস্টারও যদি কিবা এটা হয় আপনি কে না ফাঁসবো আপনি ডাইরেক্ট ফাঁসি যাব আপনি ইমান টাকা পয়সা দিয়ে ওলাই আছি ওলাই আহি টাকা পয়সা দিয়ে আকো গুন্ডা লগে তাক মারবা দিছা এইবুলি কব কই ফেলে আপনাক ফাঁসে দিব গতি চিরজীবন আপনি জেলত থাকতে লাগবে বুঝিব নাই মিলন কথাটো নুবুঝো কেলেও মাষ্টৰ মোক অপহৰণ কৰাৰ কাৰণে মই মাষ্টৰক অপহৰণ কৰিছো আকৌ মই কেনেকৈ বুজিম আৰু মোৰ ওপৰত কেছ কেনেকৈ দিব কচোন এইয়া সেই কথাটোকে মই কৈছো কাৰণ অপহৰণ কৰা অপহৰণ কৰিছে আপুনিও অপহৰণ কৰিছে তেওঁ অপহৰণ কৰিছে লগতে মোৰো নামটো উঠি গৈছে গতিকে আপুনি যদি ফাঁচি যায় মই ফাঁচি যাম বুজা নাই সেইকাৰণে মই কথা এটা ভাবিছো কি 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 কথা শুনক মাষ্টৰক মই উদ্ধাৰ কৰি আনো আৰু আপোনাকতো উদ্ধাৰ কৰিলোৱে কৰি দুয়োটাকে একেলগ কৰি মাষ্টৰৰ লগত ভালকৈ কথা পাতিম আৰু এইফালে টুবিধৰ আৰু ঠগেশ্বৰৰ লগত ঘৰত যাই পেলাই আপুনি কথা পাতক পাতি পেলাই ভালকৈ মিলামিলি হৈ পেলাই আপুনি মোক খবৰটো দিব কথা পাতাৰ পিছত মই মাষ্টৰক একেলগে লৈ আহি পেলাই আপোনালোকৰ দুই পক্ষকে ভালকৈ বুজাবুজি কৰি দিম অ' মিলন তোৰ কথাটো মই পেলাব নোৱাৰোঁ সেইকাৰণে কৈছোঁ আপুনি ভালকৈ কথাটো আলোচনা কৰক ইফালেতো আপোনাৰ ল'ৰাটোৱে কোনো ৰকম নামানে হা চুৰি লৈ পেলাই সেইদিনাখনে হেৰিকো খেদছি গতিকে এইবিলাক কথা আৰু নোলাওঁ মই আপুনি আলোচনা কৰক মই ভাল কথা এটা চিন্তা কৰিছোঁ বুজিছে এতিয়া মোৰ একফালে যাব লগা আছে মই যাওঁ আপুনিও যাওঁ ৰ মিলন মই ঘৰে গৈ কথাটো পাতোঁ অঁ সিহঁতে কি ডিচিশ্যন লয় মই তোক জনাম বাৰু হ'ব দে আহিছোঁ দে আপুনি নিজে ডিচিশ্যন ল'ব নোৱাৰি নহয় এতিয়া ফাইনেল বুলি নধৰিবি আহিছোঁ দে হয় নেকি অঁ যাওক যি কৰে কৰিব কিন্তু মোৰ পে পলোৱা চেষ্টা নকৰিব মই বুজাম বুজাম অঁ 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 মিলন আহিছোঁ অ' খুৰী বুঢ়ী আয়ু ইমান চিকুণ্ডে কাটিৰিটোক তই বুঢ়ী বুলিব লাগে না বুঢ়ী নহয় খুৰী খুৰী কি খবৰ কওকচোন অ খুৰী বুলি মাতছা এই মোৰনো খবৰ আৰু কি কমে এই হাৰাগিডাল মাজতে কোনো মতে জীৱনটো লৈ থাকচোন মই এই মাই তোৰ নামটো কি আছিলা মোৰ নামটো মৰমজান নৰম পাত আয়ু ইমান চিকুণ আপিটোনো আৰু কিবা নৰম পাত নাম থব লাগে না নৰমপান নহয় খুৰী মৰমজান মৰমজান অ মৰমজান হেই কি কবি মাই মই কানে যে অলপ কমকে শুন পাং না সেইকাৰণে কিবা কলি কিবাহে শুন পাং মই বেয়া নাপাবি দে নহলি তই মোৰ কাণখন চাই দিবিচোন মাই এই মই কাণৰ ডাক্তৰ নহয় নহয় খুৰী তথাপিও আপোনাক মই চাই দিম ঠিক আছে আপুনি মোৰ চেম্বাৰলৈ যাব হ'ব চেণ্ডেল লৈ যাবা চেণ্ডেললৈ নহয় খুৰী চেম্বাৰলৈ চেম্বাৰলৈ যাবা এই হ'ব দে যাম দে তই মুঠতে ভালকৈ চাই দিবি দে মাই তই কিন্তু বিৰাট মৰম লগা চিকুণে মাই তোৰ কথা আমাৰ গাঁৱৰ চবৰ মুখতে শুনা পাইছো মই অ হয় নেকি অ কাৰ কাৰ মুখত শুনিছে খুৰী এই চবৰ মুখত তথাপিও কানা টেংৰা নেউলা এন্দৰ মুখত বেছিকে শুনা পাইছো মই যাং দে পিছে মই দে ভালে থাক মাই যাং দে মই কানা টেংৰা নেউলে মিলন
এমিলন একত নমললিয়ে মাটি থাকি মানুহ নামতা ও মিলন হা মো কথা বজা দেখো নাই মু কৰব ৰাখেনকে এ কম ৰহে নাকাতি আগতে বহিলো বানি হে পায়েছ হে সা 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 বাবা বাবা বসিন বা হে ওবজা এ ভালে আছ না এ রসুন তো মৰটো কি হ'ব রে এ নকবি দে তার কথা হে গজমুৰাটোৰ কাৰণে মিলনৰ কাখটাইছো হা মো কপা ই কি বা এৰি হলাক নেকি কি কবি বুকুৰ বইনি হেলাখান কথা এ আধা বয়খত বেলেগৰ প্ৰেমত পছি হা মোৰ কপাল কি কথা গিলাখান কহে ওবজা মোক চকুৰ পনাই দিও দেখবানৰে হৈছে কথাই কথাই মোক কাইজিয়া কৰে এই কাৰণে তই এগলাখান টেনচনত পৰি দেখবা মুটকো ডাঙৰ আপি আনছা তাকে মিলনৰ পৰা কি বাতা নি বাপাৰু নেকি এই বুলি হে এলু এ হ'ব আমাৰ তাক আইছা জেঠা আকো চিন্তা নকৰবি আমাৰ এও কিবা নহয় কিবা এটা ব্যৱস্থা কৰি তোক কিবা এটা দিব কিন্তু তই এটা কাম কৰিব লাগিব কি কাম উঠিব নোৱাৰা হৈছে মানে আৰু খতমেই আৰু মৰিলি তই কেনেকৈ জানিলি সিহঁতে মৰা নাই বুলি কৈছে নহয় মৰা নাই গম পাবি নহয় মুঠৰ ওপৰত তই পচিলিয়ে আৰু কি আহা পেন ককাই যাওঁ ভালকৈ ধৰিব পৰি যাম দিব দিব কাইলৈ মিলনে গৈ তহঁতৰ চব পইচা ক্লিয়াৰ কৰি দিব কিন্তু মানুহজনক তহঁতে ভালকৈ খোৱাব দিবি দেই পায় নহ'লে মই বুজিব লাগিব কি হ'লো কয়নো কিবা মৰামৰি কথা শুনিছো যে মাষ্টৰক মাৰি পেলালে নেকি মাৰি পেলোৱা নাই ৰ কিন্তু বৰ দুৰ্বল হৈ গৈছে উঠিব নোৱাৰা হৈছে উঠিব নোৱাৰা হৈছে মানে আৰু খতমেই আৰু মৰিলি তই কেনেকৈ জানিলি সিহঁতে মৰা নাই বুলি কৈছে নহয় মৰা নাই গম পাবি নহয় মুঠৰ ওপৰত তই পচিলিয়ে আৰু কি আহা পেন ককাই যাওঁ ভালকৈ ধৰিব পৰি যাম মাষ্টাৰ লাহেকে আকৌতো দুখ চুখ পোৱা নাই পিছে এওঁ খাব লোৱা দিছেনে নাই আপোনালোকে কি খাব লোৱাৰ কথা কোৱাহে তেখেতক দাড়ি চুলি কাটি ফিনফিনিয়ে কৰি ৰাখিছো আৰু খোৱা লোৱাৰ কথা কয় দাড়ি চাড়ি কাটি দিছিনা চব দাড়ি চাড়ি কাটি ফিনফিনিয়ে কৰি ৰখাটো ডাঙৰ কথা নহয় মোৰ মৰমৰ ভিন্তৰ অৱস্থা আজি এনেকুৱা কৰিলে এইটো ডাঙৰ কথা মিলন দা বাদ দি সেইগিলা আৰু তেজেৰি ফেলা কথা বাদ দি মই এতিয়া আপোনাক এটা কথা কওঁ আপুনি অকণমান এইফালে আহকচোন এইফালে আহক কি কথা ক আপোনাক এটা কথা মই ছিৰিয়াছলি কৈছোঁ আপুনিও ছিৰিয়াছলি শুনব এইবাৰৰ পৰা তেতিয়াও মই কথাটো কৈছিলোঁ এইবাৰ আকৌ দ্বিতীয়বাৰ কৈছোঁ আপুনি মোৰ বিষয়টো গোটেইখিনি জানেই হয়নে এইবাৰৰ পৰা যদি গাঁৱত কিবা এনেকুৱা অপৰাধ চপৰাধমূলক কিবা কেছ হৈ যায় আপোনালোকে তাতে নুসুমাব আৰু কেতিয়াও কোনো আপোনালোকে অপহৰণ চপহৰণ নকৰিব বিশেষকৈ আমাৰ গাঁৱত আৰু যদি কিবা কাৰণত কৰে তেতিয়াহ'লে মই কিন্তু কি কৰিব পাৰোঁ আপোনালোকেতো জানেই মই কিন্তু একেবাৰে ধ্বংস কৰিব পাৰোঁ ধ্বংস কৰি দিম গতিকে আজি মোক কথা দি যাক আমাৰ গাঁৱত আৰু এনেকুৱা নকৰোঁ বুলি হ'ব মিলন দা আজিৰ পৰা আৰু এনেকুৱা কাম নকৰোঁ আমি বেলেগত কৰক কথা নাই কিন্তু বেলেগত কৰিলেও জেংকে টেংকে নকৰিব বুজি পাইছে নহয় আৰু এইগিলা বৰ বেয়া কাম আমাৰতো এইটোৱেই বৃত্তি বেলেগত হ'লেও আমি এইটো কাম কৰি খাব লাগিব হ'ব আপুনি যি কৰে কৰক মুঠতে আমাৰ গাঁৱত নকৰিব বুজি পাইছে নহয় বুজি পাইছো এইটো নকৰোঁ আৰু মিলন দা আৰু যদি কিবা আপোনালোকে কৰিব লগা হয় আগতে মোক সুধি ল'ব নিশ্চয় সুধি ল'ম সঁচাইনে হ'ব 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 মাষ্টাৰ এতিয়া আমি যাই থাকো নেকি আমি আহোঁ পিছে নাপাব আৰু কিবা যদি ভুল ভ্ৰান্তি কৰিছিলো ক্ষমা কৰি দিব উঠাই ল'ম গৈ বল মিলন দা আপোনাৰ মানুহ গোটালো হয় গতিকে দায় দুখ নধৰব আৰু হ'ব মই কোৱা কথাখিনি খালি মনত ৰাখিছো যাওক এতিয়া যাওক মানে তই গম পাৱাই নাই নহয় মই সৰু সুৰাকে এটা বেংক খুলিছো আৰু মোৰ বেংকটোত বহুত সুবিধা আছে মানুহ মৰিলেও পইচা পাব আৰু জন্ম পালিও পইচা পাব মোৰ দেখোন এল আই চি সঞ্চয় আছে এই মৰাণ
সঞ্চয় এলাচি এগলাখান সব বেলেগ আর মোর একাউন্টও সম্পূর্ণ বেলেগ। তোক মই এটা এনে অফার দিম নহয়, তুই মন গলে সুমাই থব পারবি, মন গলে উলিয়ে আনবা পারবি। কি অফারে? সেই কারণে কইসুয়ে সোনকালে একাউন্ট মোর তাত খুল। এই ফর্ম আছে আনু, সইটো করে দিবি না তুই? এইটা নালগে র, মই পয়সা সইসা আনা নাই। এই তুই মোর কাম তৈরি, তোর কামতে বেশি গুরুত্ব দিলি। হে মরা নহিতি, তুই আকো বুঝি না পা, তুই মোর কাম তো কর, মই তোর কাম তো করিম। এ মানে একে তো কই করাম? এ দে হবো দে, মই বার টাকা লই আহি তোর তাতে অ্যাকাউন্ট সেটা খুলিম। আর এটা মিলনও নাই যেটা মই যাও দে। হয় নাকি? বেটি মুক্তা তাকে অ্যাকাউন্ট সেটা নুকুলাকে তোর কাম মই করবা দিম। এও কি করা ভেত্রিকা, ইমান শুভ কাম এটা করে আহি আছো, মোক কিয় রাখছা? ও মাস্টার দেখো, ও মাস্টার তুমি তার মানে বাসি আহিলা? ও গ্রাম ফুকাই কিনে একেবারে মুখখন সুনর টেমিটুর নিচিনা হয়ে আছে। টেমিটুর নিচিনা হওয়া তো ডাঙর কথা নয়, কিন্তু রেহেমডেল গুন্ডাই যে পুরো সিগনা করে পঠাইছে নয় ভিন্ডো কইটু আর কথা। হে দেখছা, এই গুন্ডা কিটাই ধারি মোজ কাটি একেবারে সরু আপা নিচিনাকে কেনকে খিনখিনিয়া করে পঠাই দিছি। পিছে আমাক কি আগ ভাতা দিছা সেটি কোকসুন। এই যে পানি পানি কথাবোর কোয়া নহয় তোমালোকে, মই মাস্টারৰ খবৰ লবলৈ আহিছো। হব, মোৰ খবৰ লৈ বানপানী কৰিব নালাগে। আরে হব, খবৰ লোৱাটো ডাঙৰ কথা নহয়। ভিন্দক উদ্ধাৰৰ বাবে যেতিয়া আমি তৰ্পি আছিলোঁ পইচাৰৰ কাৰণে, এটা 10 টকা আপোনাৰ পকেটৰ পৰা নোলাও, এতিয়া কি খবৰ ল'ব আহিছে সেইটো ডাঙৰ কথা। হব, এতিয়া ৰাস্তাই ঘাটে এইগিলাখান কথা পাতাৰ আৰু কোনো প্ৰয়োজন নাই, বুজিছা? ঘৰত যাব, খবৰ ল'ব, বুজিছে? আমি বহুত দুখে ভাগেৰে আহি আছোঁ, এতিয়া যাওঁ। মই তেনেকুৱা মানুহ নহয় মিলন, টকার কারণে মই বহুত দুখিয়া মানুষের ওসর চাপিছিল, কিন্তু নাই, সবরে অবস্থা হে পানি পানি। এ হব, তোমার কথা জানো। হব দে, এটা লেকচার মারি থাকা বাদ দি, যাও রাস্তা এদি। রসুন রস, মাস্টার করবা দুঃখ পালে নাকি? তাকে সাইন দিও হে আগর বে অলক। হব তোমার কথা, রসুন রস কি কর। ও ও আই সুজা, মাস্টার অবস্থাটা দেখুন বেশি ভালই হয়েছে, ইমান গুন্ডায় মারপিট করার পিছতো কিবা নিশ্চয় ভাল বস্তু কয়েছিল ইহতে। ঠিক আছে, খবরটো মই পানি পানিকে গাঁত বিলাও গৈ। বিগ ব্রেকিং নিউজ। এ ফানারেনু লিলি বাইয়ার হেগলা জুতত কিয় সুমাবা যাবা লাগে? হে মই নলে ফাটারক হৈছিল যাম রা, উরু উরু কে থাকবা নালগে। কি মাস্টার উদ্ধার করে আনিলে হেরো কোট কম পালি? এই তো কোনে কলে বাকতে পানি পানি ককাই দিও খবর দিলে? এ পানি পানি গেছে, এ পানি পানি গেছে জি, বাদ দে তার কথা, আর বালিন মুটা একই। দেউতাৰ চিন্তাত মচু মই, এতিয়া গিৰি মানুহ দেখা দেখি নাই, কত কি কৰছি খবৰ বাতৰি নাই, চিন্তা নাই। এই ফানাৰেনু লিলি বাইয়াৰ হেগলা জোতত কিয় সোমাবা যাব লাগে? হে মই নহলে ফাটাৰক হৈছিল যাম ৰ, উৰু উৰুকে থাকবা নালগে, কখ যাবা নালগে, তই মই যাম দরকার। তুই কিয় হেনে কৰাই মাদার, হয়ও যাবা নেদা, হয়ও যাবা নেদা, আকো নহয় দে যাওঁ দে। একদম ভৰি নলৰাবি, ভৰি নলৰাবি বুলি কৈছো, বেগ গিয়া লগো, বেগ গিয়া লগো। অ দুপি, আর রসুন রক, মোর হাতত এটা তামাম খবর আহি পৰিছে, বৰ গুরুত্বপূর্ণ, আর এইটো তহতৰ কাৰণে সৌভাগ্যৰ খবৰ বুলিও ধৰিব পাৰা।
সমগ্র দৃশ্য মোৰ কেমেৰাৰ সন্মুখত বন্দী হৈ পৰিছে দীঘল ঠেঙীয়া পুষ্পা আৰু মিলনে নগেন ৰাস্তাক উদ্ধাৰ কৰি আনিলে এইটো কথা হ'ল নেকি আৰু এটা কথা নহয় দিনদুপৰতে অপহৰণকাৰীৰ পৰা উদ্ধাৰ কৰিব পাৰে নেকি ঐ তহঁতে মহাজনক দুই নম্বৰী কৰি উদ্ধাৰ কৰাৰ কথাটো ভাবিছা নেকি ৰ'ব এইটো ভুৱা নিউজ দিয়া নাইতো আপুনি আৰে মই এইবোৰ ভুৱা নিউজ বজাই মই মোৰ চেনেলৰ টি আৰ পি কিয় কমাম মই নিজ চকুৰে দেখি আহিছোঁ আৰু পোনপ্ৰথমে তোকেই খবৰটো দিছোঁ তয়েই লাকি উইনাৰ এ হ'ব দিয়ক এনে বৰ উইনাৰ হোৱা নিউজটো দিছে অ' তাৰমানে তই খবৰটো শুনি বেয়া পালি বেয়া পোৱা নাই গাঁৱৰ মানুহ এজন কষ্টত থকাৰ পৰা উদ্ধাৰ পাইছে কিয় বেয়া পাম অঁ এতিয়া দুয়োখন ঘৰৰ মিলামিলি হ'ব লাগিব তাকেহে কি হয় দেখা যাওকচোন ইয়াৰ আকৌ কি হ'ল চাওঁ এফালে আছোন এই কি হেৰেই খবৰ এটা শুনিলি নে নাই কি খবৰ মাষ্টৰ মইল নেকি মৰাৰ কথাটো বাদ দে অলপ আগতে মিলন কোৱাইদৰ পুষ্পাই মাষ্টৰক উদ্ধাৰ কৰি আনিছে কি মাষ্টৰ উদ্ধাৰ কৰি আনিলে হেৰো ক'ত গম পালি এইটো কোনে ক'লে অলপ আগতে পানী পানী ককাইদেৱে খবৰটো দিলে এই পানী পানী গৈছে এই পানী পানী গৈছে যদি বাদ দে তাৰ কথাৰ বালিন মুটা একেই নহয় ককাইদেউ বোলে নিজ চকুৰে দেখিছে আৰু গৰম গৰমকৈ খবৰটো মোকে প্ৰথমে দিছে এই দিন দুপৰতে উদ্ধাৰ কৰিব পাৰিব জানো মোৰ কিন্তু বিশ্বাস হোৱা নাই অ' আৰে টকা দিছে যেতিয়া দিন দুপৰ বুলি কি কথা আছে অৱশ্যে হ'ব পাৰে তই এটা কাম কৰ তই ঘৰত থাক মই মিলনৰ তাৰ পৰা গৈ খবৰটো লৈ আহোঁ দে এইখন ল বুইছ ভেকুলী আজি বহুদিনৰ মূৰত পেট ভৰাই ভাতকেইটা খালো এনেকুৱা লাগিছে যেন হেতাই কেৰাহীয়ে ডেক্সিয়ে একেলগে মুকুলা মুকুলি খাই পেলাম আপোনাৰ চিন্তাতে ময়ো খোৱা বোৱা কৰিবই নোৱাৰিছিলো দেখিছেনে এই হাতৰ খাৰুডাল হাতৰ পৰা খুলি যাব বিচাৰিছিল তোৰ হাতৰ পৰা খাৰু খুলকিবলৈ হলে এইকেইডাল খাৰু নহয় হাতী বন্ধা বেৰিয়া হ'ব লাগে নহয় দেউতা মায়ে ঠিকেই কৈছে মৰমজন বাইদেউৰ দ্বাৰাই যদি মাক চিকিৎসা নকৰিলো হয় মায়ে চাগে ভালে নাপালে হয় আৰে বাইদেউয়ে ভাল নোপোৱাটো ডাঙৰ কথা নহয় কিন্তু ভিন্দৰ চিন্তাত যে আমাৰ চকু পৰা কাঠত গৈছে ন এইটো ডাঙৰ কথা এইবিলাক চব এই লিলিৰ কাৰণে হৈছে ইমান হাৰামি মানুহ তই আমাৰ ঘৰত যাই পেলাই কি কথা কৈছিলি হা কি কথা কৈছিলি মাইছে না তোক তাৰমানে তই মোক চিগাৰেট খোৱা বুলছা হৰিবল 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 অ হৰিবল হৰিবল আজি কি হলা কত বাপ বেটা কুসুম বাপ বেটা কুসুম বাপ